নমস্কাৰ নিউজ 24 নৰ্থ ইষ্টৰ ইভিনিং নৰ্থ ইষ্টলৈ মই বন্দনাই স্বাগতম জনাইছোঁ। এই মুহূৰ্তত দিছে এটা ব্ৰেকিং নিউজ, মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ ভিভো ইণ্ডিয়াৰ 10 লাখ টকা। আজি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক চেক যোগে প্ৰদান কৰিলে 10 লাখ টকাৰ সাহায্য। আন এটা ব্ৰেকিং নিউজ, ৰাজ্যত বৃদ্ধি পাইছে নিচাযুক্ত দ্ৰব্যৰ বেহা, জুৰিয়াত নিচাযুক্ত দ্ৰব্যসহ পুনৰ আটক এজন যুৱক। জুৰিয়াত টেম্পু ষ্টেণ্ডৰ পৰা আটক হ'ল ফাইজুৰ ৰহমান নামৰ যুৱকজন। জুৰিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অৰ্পণ শইকীয়াৰ নেতৃত্বত চলা অভিযানত গ্ৰেপ্তাৰ হ'ল উক্ত যুৱকজন। এজন বিধায়কৰ মহানুভৱতা, বানপীড়িতক সহায়ৰ বাবে হাতে কামে লাগিল এইজন বিধায়ক। এজন বিধায়কক লৈ এতিয়া ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা। বান আক্ৰান্তৰ সহায়ৰ বাবে হাতে কামে লাগিল বিধায়ক গুৰুজ্যোতি দা। ৰাজ্যত এতিয়াও অপৰিৱৰ্তিত আছে বান পৰিস্থিতি। প্ৰলয়ংকাৰী বানৰ পিছত অন্য বস্ত বাসস্থানৰ বাবে বানাকাণ্ডৰ মাজত সৃষ্টি হৈছে হাহাকাৰ। বিভিন্ন দল, সংগঠন আৰু সহৃদয় লোকে বান সাহায্য প্ৰদানেৰে মহানুভৱতা দেখুওৱাৰ দৃশ্য আপুনি দেখিছে। কিন্তু আজি আমি দেখুৱাম বিধায়ক গুৰুজ্যোতি দাসৰ বানাকান্ত ৰাইজৰ প্ৰতি কৰা সহায় আৰু সাহায্য প্ৰদানৰ দৃশ্য, যি দৃশ্যই এতিয়া ছ'চিয়েল মিডিয়াত লাভ কৰিছে ব্যাপক চৰ্চা। যেন তেওঁ বিধায়ক নহয়, এজন সাধাৰণ শ্ৰমিকহে। অসমৰ নানা সমস্যাৰ সময়ত মাৰ বান্ধি ওলাই অহা এইগৰাকী সংস্কৃতিবান বিধায়কক এতিয়া প্ৰশংসাৰে উপচাই পেলোৱাৰ লগতে দলগাঁৱৰ বিধায়ক ইলিয়াছ আলীয়ে যুৱ বিধায়কগৰাকীৰ পৰা নীতি শিক্ষা লোৱা দৰকাৰ বুলি তীব্ৰ ভাষাৰে সমালোচনা কৰিছে খাৰুপেটীয়াবাসীয়ে। আজি দলগাঁও সমষ্টিৰ প্ৰতিনিধি আৰু আমাৰ মঙলদৈ সমষ্টিৰ প্ৰতিনিধি, আজি দুজন বিধায়কৰ তুলনামূলকভাৱে আমি চাবলৈ গ'লে আমি গুৰুজ্যোতি দাৰ ডাঙৰীয়াক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁৰ যিটো তাৰমানে দুখীয়া ৰাইজৰ প্ৰতি যিটো মৰম চেনেহ, এইটো বেলেগ ধৰণৰ এটা তাৰমানে তেওঁক ধন্যবাদ দিলেও কম হ'ব মোৰ তৰফৰ পৰা। আজি তাৰমানে এনেকুৱা আজি দুখীয়া ৰাইজৰ ঘৰে ঘৰে গৈ ইমান পানীৰ ভিতৰত নামি কান্দত আজি যোগান ধৰিছে। ইমান দুখীয়া ঘৰতে কোনে খাইছে নাখাইছে নিজৰ ভাত ৰান্ধি ঘৰত লৈ গৈ আছে। গতিকে আমি তেওঁক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমি এইখিনিয়ে কওঁ যে আমাৰ দলগাঁও সমষ্টিৰ বিধায়ক ইলিয়াছ আলী মহোদয় এতিয়ালৈকে 5 টকা এটা খৰচ কৰা নাই। লাজ লাগে আমাৰ এনেকুৱা কথা ক'লে যে এজন প্ৰতিনিধি হৈ আজি নিজৰ ফাণ্ডৰ পৰা যদি 5 টকা এটা দুখীয়া ৰাইজৰ বাবে খৰচ কৰিব পৰা নাই। আজি শিবিৰত চাওক, আপোনালোকে যাই কিনে আজি সৰু সৰু ল'ৰা ছোৱালীবিলাকে আহি আহাৰ খাদ্যৰ অভাৱত আজি নালকাল কৰি আছে। গতিকে তেওঁ যদি নিজৰ পুঁজিৰ পৰা 5 টকা দি এটা বুট কিনি লৈ যায় কিনে যদি আমাৰ দুখীয়া ৰাইজৰ ল'ৰা ছোৱালীক দিলেহেঁতেন আমি গৰ্বিত কৰিলোঁ, কিন্তু একো কৰা নাই। আৰু কেতিয়াৰ পৰা নূৰ আবুজা হাই সিদ্দিকৰ প্ৰতিবেদন, নিউজ 24 নৰ্থ ইষ্ট। দুৰ্বৃত্তক কৰায়ত্ত কৰাৰ দাবীত জাজৰি থানা ঘেৰাও শতাধিক পুৰুষ মহিলাৰ। নগাঁৱৰ জাজৰিত প্ৰায় শতাধিক ৰাইজে সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতিৰ। উল্লেখ্য যে নগাঁৱৰ ৰাইডঙীয়াত 3জন যুৱকে এজন কিশোৰক হাত ভৰি বান্ধি পাশৱিক নিৰ্যাতন চলোৱাৰ অপৰাধত কেৱল দীপজ্যোতি ডেকা নামৰ এজনকহে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে আৰক্ষী। কিন্তু আজি পৰ্যন্ত আন দুটা দুৰ্বৃত্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নোহোৱাত জাজৰি থানা ঘেৰা কৰি প্ৰতিবাদ সাব্যস্ত কৰে শতাধিক স্থানীয় ৰাইজে। বমিয়ে কৈ কেজত একদম চিচা ওলাইছে। আমি ছাৰৰ ওচৰত ৰাইজ আহিছোঁ যে ছাৰে কি পৰামৰ্শ দিয়ে আমি ল'বলৈ আহিছোঁ। ছাৰে সেইটোতে আমাক অকণ অসন্তোষ পাইছে, আমি মানি ল'লোঁ। এজনী বজৰুৱা দিওঁতা তাই আমাৰ গাঁৱৰ নহয়।
কৰি লড়াক মানে কি কৈছে না জানো আই এতিয়া মোক গটা মাই উলিয়াই দিছে তাই কোন এজনী বজোৱা তিউতা তাই ইয়াত আহিছে আমাৰ ৰাইজ আছে আমাৰ বিজেপি ছেক্ৰেটাৰী আছে আমাৰ এখন ৰাইজ আছে আমি ৰাইজক কিমানটো কৰিম কিন্তু তাই এখিনি কৰিব তাই ক'ত সাহস পালে আমাৰ ৰাইজ মহিলাগৰাকী জুৰিয়ে কৈছে জুৰিয়া তাই কিন্তু তাই ল'ৰাটো মাহিয়ে বজালীত বৰগীত সত্ৰীয়া নৃত্য ভূতাল আৰু খোল বাদনৰ কৰ্মশালাৰ সফল পৰিসমাপ্তি। সামৰণি পৰিছে বজালী ভৱানীপুৰ গোপালতা সাহিত্য সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত আৰু ভৱানীপুৰ সত্ৰ পৰিচালনা সমিতিৰ সহযোগত সাতদিনীয়াকৈ অনুষ্ঠিত হোৱা সত্ৰীয়া সংস্কৃতিৰ কৰ্মশালা শতাধিক ছাত্ৰ ছাত্ৰীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰা কৰ্মশালাখনৰ সামৰণি অনুষ্ঠানত উপস্থিত থাকে সত্ৰীয়া সংস্কৃতিৰ সাধক গুণীন্দ্ৰ নাথ পূজা পাপৰি দাসকে আদি কৰি কেইবাজনো গণ্য মান্য ব্যক্তি। অৰুণাচলৰ চিয়ামপু নামৰ এক ভিতৰুৱা গাঁৱৰ পৰা আটক কৰে পুলেন গোহাঁই আৰু চুনু গোহাঁই নামৰ দুই দুৰ্ধৰ্ষ নাৰী সৰবৰাহকাৰী। লক্ষণীয় যে অৰুণাচলত বাস কৰা পুলেন গোহাঁয়ে নিজ কন্যাৰ সহযোগত প্ৰতিবেশী নাবালিকাক বিক্ৰীৰ বাবে যা যোগাৰ চলাইছিল। 13 জুলাই 2019 এটা কমপ্লেইণ্ট আহিছিলে কি দুটা ছোৱালী মাইনৰ ছোৱালী ঘিলামৰাৰ পৰা মিছিং হৈ গ'ল। তাৰপিছত অ'চি এণ্ড মই পূৰা গোটেইখিনি ইনভেষ্টিগেশ্যন কৰি এইটো গম পালোঁ কি এইটো কোনো এটা ৱণ্টেড ক্ৰিমিনেল আছে আগতে ৰবৰি থেফ্ট অৰ ডেকৰেটিভৰ এটা ক্ৰিমিনেল আছে এইটো ছোৱালীও লৈ গ'ল অৰুণাচলত লৈ গ'ল। ইতো এটা ছোৱালী তো নিজৰ ডটৰ হয় বট যো দূসৰা লড়কি থা ও উসকা নেবৰ থা অর ইনভেষ্টিগেশ্যন কৰো কৰো ইতো অলপ ইনফৰমেশ্যন পালো কি ইতো যো দুটা বেলেগ ছোৱালী লৈ গৈছে ইতো বিক্ৰী কাৰণে লৈ গৈছে। তাৰপিছত পূৰা ইনভেষ্টিগেশ্যন কৰি টেকনিকেল হেল্প লৈ ইতো আজি ৰাতি পুৱা ইতো মই দুটা ছোৱালী মাইনৰ ছোৱালী ৰিকভাৰ কৰা হৈছে অৰ একিউজ বি এৰেষ্ট হৈছে ইতো ছোৱালী যো আছে অৰ একিউজ যো আছে ইউপিআৰ অৰুণাচল প্ৰদেশৰ এৰেষ্ট কৰা হৈছে অৰ ছোৱালী ৰিকভাৰ কৰা হৈছে। ব্ৰহ্মপুত্ৰ আৰু ধনশ্ৰী নদীৰ বাহনি পানীয়ে বিচ্ছিন্ন কৰিলে শ্যামপুৰ খাৰুপেটীয়া আৰু দলগাঁৱৰ সংযোগী পথ। দৰঙৰ 1 নং শ্যামপুৰ গাঁৱৰ দশক পুৰণি এখন দলঙত ঠিকাদাৰৰ গাফিলতিৰ বাবে বোল্ডাৰ প্ৰটেকশ্যন নিদিয়াৰ ফলত বামুনী পানীয়ে খহাই নিলে ৰাস্তা। ৰাইজৰ অসুবিধা দেখি স্থানীয় যুৱক লোকমান আলীয়ে এখন বাঁহত সাঁকো নিৰ্মাণ কৰি দিছিল যদিও স্থানীয় বিধায়ক ইলিয়াছ আলীয়ে পইচা উঠোৱাৰ মিছা অভিযোগত এৰেষ্ট কৰিবলৈ নিৰ্দেশ দিয়ে দুখীয়া যুৱকজনক। বিধায়কজনৰ এনে কাণ্ডত এতিয়া ধিক্কাৰ দিছে স্থানীয় ৰাইজে। এইটো খুব নিন্দনীয় এজন এটা ঘটনা হৈছে। ইতিমধ্যে আমাৰ যিটো নেকি শ্যামপুৰৰ হাজাৰ হাজাৰ মানুহে যাতায়াত কৰে এইটো একমাত্ৰ ৰাস্তা, এইটো পকা দলং। এই পকা দলংখন আজি ব্ৰহ্মপুত্ৰ নদীৰ পৰা পানী আহি ভঙা ফলত আমাৰ যাতায়াত অৱস্থাত বহুতেই সকলোৰে অসুবিধা হৈছে। গতিকে আমাৰ এজন স্থানীয় যুৱক তেওঁ দিন হাজিৰা কৰি খায়, তেওঁ নিজৰ কিছুমান পুঁজি খটাই ইয়াতে হাগু এটা দিছে।
যিখিনি রাইজে যিয়ে যেনেকৈ দিয়ে এক টকা দিয়ক দুই টকা দিয়ে সি লৈ আছে। গতিকে আমাৰ দলগাঁও সমষ্টিৰ বিধায়ক ইলিয়াছ আলিয়ে ইতিমধ্যে এপাক আহিছিল, হাকুটি চায়ে গৈছে, কিন্তু এই স্থানীয় যিজন যুৱক একদম দুখীয়া ঘৰৰ তেওঁ যে এটা হাকু দিছে তাক কোনো ধৰণৰ তাৰমানে কোনো ধৰণৰ পইচা পাতি কোনো ধৰণৰ সাহায্য আগবঢ়োৱা নাই, কোনো ধৰণৰ পইচা পাতি দিয়া নাই। গতিকে তেওঁৰ ফোনত আজি যিখিনি হাৰাশাস্তি পাই আছে সেই তেওঁ প্ৰশাসনত বা সেই আমাৰ চাম্পুৰ থানাৰ পৰা তেওঁক উঠাব লৈ আহিছিল সেই যুৱকজনে ক'লে। গতিকে আমি দলগাঁও সমষ্টি বিধায়ক যি কাণ্ড কৰি আছে বহুত নিন্দনীয় তাৰমানে এই কাণ্ডখন আমি ধিক্কাৰ জনাইছোঁ। নগাঁও বানাক্ৰান্ত সাহায্য বিতৰণ বিশিষ্ট সমাজকৰ্মী নাজিল হুছেইনৰ। বলিয়ামানে ভয়াবহ ৰূপ লৈছিল ৰূপহীহাটৰ জুৰিয়াত। বানত আক্ৰান্ত 20খনৰ অধিক গাঁওবাসীৰ মাজত বিশিষ্ট সমাজকৰ্মী নাজিল হুছেইনে বিতৰণ কৰে সাহায্য সামগ্ৰী। হাতত বান সাহায্য লৈ বান পীড়িতৰ কাষত এনেদৰে থিয় দিলে নাজিল হুছেইন। দলগাঁৱৰ পুখুৰীত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ। দৰঙৰ বাগিচাকাষ গাঁৱত পুখুৰীৰ মাজত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰে স্থানীয় ৰাইজে। মৃত যুৱকজন হ'ল দুটি সন্তানৰ পিতৃ 31 বছৰীয়া জাকিৰ হুছেইন। বনৰীয়া হাঁহ চিকাৰ কৰিবলৈ গৈয়ে পুখুৰীত পৰি মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। এতিয়া সময় হৈছে বুলেটিনৰ পৰা বিদায় লোৱাৰ। চাই থাকিব নিউজ 24 নৰ্থ ইষ্ট।